Hello everyone and welcome back to my YouTube channel. আজি মই লৈ আহিছোঁ কামৰূপ ডিষ্ট্ৰিক্টত হৈ যোৱা ৰিভিজনাৰী এক্সাম 2025 অৰ্থাৎ প্ৰি ফাইনেল এছেছমেণ্ট এক্সামিনেশ্যন 2025ৰ সায়েন্স অৰ্থাৎ বিজ্ঞানৰ এটি কুৱেশ্যন পেপাৰ। এইটো কমপ্লিটলি প্ৰি ফাইনেল এছেছমেণ্ট এক্সামিনেশ্যন আৰু ফাইনেল এক্সামিনেশ্যনৰ লেখিয়া কৰি এই কুৱেশ্যন পেপাৰটো বনোৱা হৈছে। So let's get started. পোনপ্ৰথমে আছে which one is double displacement reaction? তলত দিয়া বিক্ৰিয়াবোৰৰ মাজত দিয়া অপকৰণ বিক্ৰিয়াটো হ'ল। মই অকল আনচাৰবোৰহে কৈ গৈ থাকিম। চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ 4 BaCl2 K2SO4 BaSO4 প্লাছ 2KCl। তাৰপিছত আছে নম্বৰ 2 মেটছ কলাম 1 উইথ কলাম 2 এণ্ড ৰাইট দি কাৰেক্ট ছিকুৱেঞ্চ। নিম্নলিখিত স্তম্ভ ক আৰু স্তম্ভ খ মিলোৱা আৰু সঠিক ক্ৰমটো বাছি উলিওৱা। চ' ইয়াত PQRS এনেকুৱা অপশ্যনখিনি দিয়া আছে। তাৰপিছত ABCD আকৌ অপশ্যন দিয়া আছে। চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি PQRS। তাৰপিছত আছে নম্বৰ 3 দি কাৰেক্ট ডিক্ৰিজিং অৰ্ডাৰ অফ মেটালিক কেৰেক্টাৰ্ছ ফৰ দি ফলোয়িং এলিমেণ্টছ উইল বি Cl Na Si Mg Al। চ' আমি সকলোৱে মৌলসমূহৰ নামসমূহ জানো। চ' তলত দিয়া মৌলসমূহক দাতৱীয় ধৰ্মৰ অধক্ৰমত সজালে কোনটো ক্ৰম শুদ্ধ হ'ব? চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে দি ফাংচনেল গ্ৰুপ প্ৰেজেণ্ট ইন প্ৰপানেল ইজ প্ৰপানেলত থকা কাৰ্যকৰী মূলকটো হ'ল। ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি CHO। তাৰপিছত আছে নম্বৰ 5 হোৱাট আৰ দি এলিমেণ্টছ প্ৰডিউচড ইন ডাইলুট হাইড্ৰক্লৰিক এচিড সলিউশ্যন। হাইড্ৰক্লৰিক এচিডৰ লঘু জলীয় দ্ৰৱত কি উৎপন্ন হয়? ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে নম্বৰ 6 হুইচ ইজ দি কাৰেক্ট ডায়েগ্ৰাম অফ নাইট্ৰজেন মলিকিউল। তলৰ কোনটো নাইট্ৰজেন অণুৰ শুদ্ধ ইলেক্ট্ৰন গঠন চিত্ৰ? চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। তাৰপিছত আছে নম্বৰ 7 তলত দিয়া চিত্ৰটোত কিহে মলি আঁতৰাই? হোৱাট হেল্পছ দি ডাৰ্ট টু ৰাইজ এন আৱে ইন দ্য ফলোয়িং ডায়েগ্ৰামছ। অপশ্যনখিনি দিয়া আছে। ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ সাসপেনশ্যন অফ দি ডাষ্ট ইন দি মাইচেলিত মলিৰ প্ৰলম্বনে। তাৰপিছত আছে নম্বৰ 8 কৈছে এ ড্ৰপ অফ লিকুইড চেম্পল ইজ প্লেচড অন এ pH পেপাৰ দি পেপাৰ টাৰ্ণছ ব্লু দ্য ছাবষ্টেঞ্চ উইল বি। এটা জুলীয়া পদাৰ্থৰ নমুনা এটাৰ টোপাল এখন pH কাগজত দিয়া হ'ল, কাগজখন নীলা হৈ পৰিল, পদাৰ্থবিধ। ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ছ'ডিয়াম কাৰ্বনেট। তাৰপিছত আছে নম্বৰ 9 এ ষ্টুডেণ্ট এডেড 5 ml lead nitrate with 4 ml potassium iodide solution. What will the student observe? নম্বৰ 9 ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি yellow precipitate হালধীয়া অধক্ষেপ। তাৰপিছত আছে নম্বৰ 10 which blood vessel in human carries deoxygenated blood from heart to lungs। কোনবিধ ৰক্তবাহিকাই মানুহৰ হৃদয়ৰ পৰা অশুদ্ধ তেজ হাওঁফাওলৈ উলিয়াই দিয়ে? ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ক্লোমধমনী বা পালমিউনাৰী আৰ্টাৰী। নম্বৰ 11 দি পাৰ্ট অফ দি ব্ৰেইন হুইচ বিকামছ এক্টিভ হুৱেল ৰাইটিং এ পয়েম ইজ। কবিতা এটা লিখোঁতে মগজুৰ কাৰ্যক্ষম হোৱা অংশটো হ'ল। অপশ্যন এ উইল বি দি কাৰেক্ট অপশ্যন চি উইল বি দি কাৰেক্ট এনচাৰ চেৰিবেলাম হাইপোথেলামাছ পনছ আৰু মেডুলা দিয়া আছে। চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি। তাৰপিছত আছে নম্বৰ 12
which of the following organism reproduces by spore formation method তলত দিয়া কোনবিধ জীৱ ৰেণুগঠন পদ্ধতিৰে বংশ বিস্তাৰ কৰে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ৰাইজোপাছ তাৰ পিছত আছে নাম্বাৰ 13 who proposed the formula for the origin of a species through natural selection in 19th century 19শ শতিকাত প্ৰাকৃতিক নিৰ্বাচনৰ যোগেদি প্ৰজাতিৰ উৎপত্তিৰ ধাৰণা দিয়া সূত্ৰটো কোনে আগবঢ়াইছিল ইয়াৰ শুদ্ধ উত্তৰ হ'ব চাৰ্লছ ডাৰউইন অপশ্যন এ তাৰ পিছত আছে নাম্বাৰ 14 which of the following is a pair of homologous organ তলৰ কোনটো জোৰা সমসংস্থ অংগ সো ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ forelimbs of a human and wings of a bat মানুহৰ আঘাত আৰু বাদুলিৰ ডেউকা তাৰ পিছত আছে নাম্বাৰ 15 which of the following are the enzymes present in stomach তলৰ কোনটো পাকস্থলীত থকা উৎকেচক ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন সি 2 and 4 অৰ্থাৎ ট্ৰিপচিন আৰু মকা শ্লেষ্মা তাৰ পিছত আছে নাম্বাৰ 16 which section of DNA provides information for one protein DNA কোনটো অংশই এটা প্ৰটিনৰ বাবে তথ্য প্ৰদান কৰে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন সি জিন তাৰ পিছত আছে নাম্বাৰ 17 what is the common characteristics of reproduction among amoeba spirogyra and yeast এমিবা খৰপিলখিলা আৰু ইষ্টৰ প্ৰজননৰ ক্ষেত্ৰত উমৈহতীয়া বৈশিষ্ট্যটো কি ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ they reproduce by asexual reproduction then there is number 18 প্ৰদত্ত চিত্ৰকণত সালোক সংশ্লেষণৰ বাবে CO2 অৰ্থাৎ কাৰ্বন ডাই অক্সাইড অপৰিহাৰ্য বুলি পৰীক্ষাৰ প্ৰদৰ্শন কৰা হৈছে কাছত ৰখা X নামৰ পদাৰ্থবিধ কি সো ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি পটাছিয়াম হাইড্ৰক্সাইড তাৰ পিছত আছে নাম্বাৰ 19 which of the following disease is transmitted sexually ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি চিফিলিছ তাৰ পিছত আছে ইনষ্ট্ৰাকশ্যন এটা আছে যে 20/24 যিখিনি কুৱেশ্যন থাকিব এছাৰশ্যনৰ ৰিজন থাকিব সো ইয়াৰে আমি যদি চাওঁ নাম্বাৰ 20 assertion দিয়া আছে boron is a metalloid reason আছে boron shows only properties of non-metal so ইয়াৰে যদি আমি চাওঁ শুদ্ধ উত্তৰ হ'ব অপশ্যন সি তাৰ পিছত আছে 21 assertion এটা দিয়া আছে meeting point and boiling point of ionic compounds are high reason দিয়া আছে ionic compounds are insoluble in water so ইয়াৰ শুদ্ধ উত্তৰ হ'ব 21 অপশ্যন সি ইয়াৰ অপশ্যন খিনি ওপৰত দিয়া আছে তাৰ পিছত আছে নাম্বাৰ 22 ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন সি নাম্বাৰ 23 দিয়া আছে নাম্বাৰ 23 ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ solar heating devices are painted black bodies are good absorbers of heat so temperature rises quickly তাৰ পিছত আছে নাম্বাৰ 24 নাম্বাৰ 24 ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি তাৰ পিছত আছে নাম্বাৰ 25 which of the following lenses would you prefer to use while reading small letters found in dictionary ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন সি then there is number 26 ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি farsightedness এজন শিশুৰ চকু পৰীক্ষা কৰাৰ পিছত অপটিচিয়ানে তেওঁৰ চশমাৰ বাবে তলত দিয়া লেন্সবোৰ নিৰ্ধাৰণ কৰিলে নাম্বাৰ 27 আছে চিত্ৰখনত দেখুওৱা হৈছে যে এটা ৰশ্মি মাধ্যম এৰ পৰা মাধ্যম বি লৈ গৈছে মাধ্যম এৰ তুলনাত মাধ্যম বিৰ প্ৰতিসৰণাংকৰ মান হ'ব
ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি √2 ডিভাইডেড বাই √3 তাৰপিছত আছে 28 এটা বৈদ্যুতিক বৰ্তনীত 40 ৱাট 60 ৱাট আৰু 100 ৱাট মানৰ তিনিটা ইনকেণ্ডেচেণ্ট বাল্ব ক্ৰমে এ বি আৰু চি একে বৈদ্যুতিক উৎসৰ সৈতে সমান্তৰালভাৱে সংযোগ কৰা হৈছে তলত দিয়া কোনটো অৱস্থাই সম্ভাৱ্যভাৱে দেখা যাব ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ব্ৰাইটনেছ অফ বাল্ব বিউ উইল বি মোৰ দেন ডেট অফ এ তাৰপিছত আছে এটা কুৱেশ্যন পশ্চিম দিশলৈ উৎক্ষেপিত ধনাত্মক আদানেৰে আহিত কণা এটা আলফা কণা চুম্বক ক্ষেত্ৰ এখনত উত্তৰ দিশলৈ বিচ্যুত হ'ল চুম্বক ক্ষেত্ৰৰ দিশ হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ টুৱাৰ্ডছ চাউথ দক্ষিণমুৱা তাৰপিছত আকৌ 30 এজন ছাত্ৰই পৰীক্ষা এটা কৰি চিত্ৰত দেখুওৱাৰ দৰে ক্ৰমে R1 R2 আৰু R3 ৰোধ থকা নাইক্ৰম তাৰৰ তিনিটা নমুনাৰ P1 লেখ অংকন কৰে তলৰ কোনটো সত্য ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ R1 ইজ ইকুৱেল টু R2 R2 ইজ ইকুৱেল টু R3 তাৰপিছত আছে 31 তলত জৈৱ গেছৰ উৎপাদনৰ লগত জড়িত স্তৰবোৰ দিয়া আছে ইয়াৰ গোটেইখিনি স্তৰ দিয়া আছে ইয়াৰে শুদ্ধ হ'ব অপশ্যন ডি 3 1 2 4 তাৰপিছত আছে 32 পানী সঞ্চয়ৰ প্ৰাচীন পদ্ধতি এৰিছ কোন ৰাজ্যৰ প্ৰচলিত ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি কৰ্ণাটকত তাৰপিছত আছে 33 শুদ্ধ উত্তৰ হ'ব অপশ্যন বি 200% যদি এটা ৰ'দৰ মাজেৰে চালিত প্ৰবাহ 100% বৃদ্ধি কৰা হয় উষ্ণতা স্থিৰ আছে বুলি ধৰা হ'ল তেন্তে অপচয় হোৱা শক্তিৰ বৃদ্ধি হ'ব 200% 34 আছে তলৰ বাক্যসমূহ বিবেচনা কৰা ইয়াত 4টা চেণ্টেঞ্চ দিয়া আছে ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 1 অনলি তাৰপিছত আছে 35 এটা পৰিৱেশতন্ত্ৰত শক্তিৰ প্ৰভাৱ অনুসৰি তলত দিয়াবোৰ সজোৱা ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 2134 তাৰপিছত আছে 36 কলামখিনি মিলাব লাগে কলাম এ কলাম বি চ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি P1 Q2 R3 S4 তাৰপিছত আছে নাম্বাৰ 37 এটা অৱতলতাপূৰ্ণ ৰশ্মিৰ স্তৰত যদি এটা ৰশ্মি ভাঁজ কেন্দ্ৰৰ মাজেৰে যায় ৰশ্মিটোৰ প্ৰতিফলনৰ দিশ হ'ব ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি at 90 ডিগ্ৰী তাৰপিছত 38 চকুৰ কোনটো অংশই চকুত প্ৰৱেশ কৰা পোহৰৰ পৰিমাণ নিয়ন্ত্ৰণ কৰে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ৰেটিনা 39 আছে তলৰ চিত্ৰত এক্স আৰু ৱাই হৈছে বগা পোহৰৰ বৰ্ণালীৰ অন্তিম দুটা ৰং ৱাই ৰংটোৱে নিম্নলিখিত কোনটো প্ৰতিনিধিত্ব কৰে ইয়াৰে শুদ্ধ উত্তৰ হ'ব 39ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ কালাৰ অফ দ্য স্কাই এজ চিন ফ্ৰম দি আৰ্থ ডিউৰিং দি ডে দিনৰ সময়ত পৃথিৱীৰ পৰা দেখা আকাশৰ ৰং নম্বৰ 40 আছে নম্বৰ 40ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 41ৰ শুদ্ধ উত্তৰ হ'ব চলেনয়ডৰ ভিতৰত চুম্বকীয় ক্ষেত্ৰ তলৰ কোন চুম্বকৰ দৰে হয় 41ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি বাৰ মেগনেট দণ্ড চুম্বকৰ দৰে 42 আছে অজন স্তৰৰ ক্ষয় হ'লে কি হয় 42ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ইনক্ৰিজ ইন আল্ট্ৰাভায়লেট ৰেডিয়েশ্যন ৰিচিং আৰ্থ 43ৰ শুদ্ধ উত্তৰ হ'ব তলৰ কোনটো বনাঞ্চলৰ লগত জড়িত এটা অংশীদাৰ নহয় 43ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ফাৰ্মাৰ্ছ 44 নিউক্লিয়াৰ ফিউজন ইজ নিউক্লিয়াৰ বিভাজন হৈছে ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি নিউক্লিয়াছৰ ভিতৰত শক্তিৰ সঞ্চয় হোৱা প্ৰক্ৰিয়া দি প্ৰচেছ ইন হুইচ এনাৰ্জি ইজ ষ্ট'ৰ্ড ইনচাইড দি নিউক্লিয়াছ
45 চিপকো আন্দোলন কোন ঠাইৰ পৰা আৰম্ভ হৈছিল ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ৰেনি ভিলেজ ইন গাৰৱাল সো এইখিনি আছিলে আমাৰ MCQ তাৰপিছত আছে ডেসক্ৰিপটিভ কুৱেশ্যনবোৰ সো ডেসক্ৰিপটিভ কুৱেশ্যনবোৰ তোমালোকে চাবা যদি কোনো ধৰণৰ অসুবিধা হয় কমেণ্টত জনাবা আই উইল ট্ৰাই টু সল্ভ ইট আউট যিমান পাৰোঁ আৰু তোমালোকে এইখিনি চাবা আৰু কাৰোবাৰ যদি PDF লাগে কমেণ্ট কৰিবা মই দি দিম আৰু যদি পাৰা টেলিগ্ৰাম চেনেলটোত লিংক হৈ যাবা জইন হৈ যাবা টেলিগ্ৰাম চেনেলটো ডেছক্ৰিপশ্যন বক্সত মই দিবলৈ যত্ন কৰিম তোমালোকে তাৰ পৰা জইন হৈ ল'বা মই তাতে PDFটো দি দিম থ্যাংক ইউ ফৰ ৱাচিং দি ভিডিঅ' এণ্ড যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু লগৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা থ্যাংক ইউ জয় হিন্দ এণ্ড অল দ্য বেষ্ট ফৰ ইউৰ এক্সাম বহুতৰে জানুৱাৰীত প্ৰি ফাইনেল এক্সাম আছে চ' তোমালোকৰ কাৰণে এইকেইদিন খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ' আহি থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰিবা গোটেইখিনি বস্তু পাই থাকিবলৈ থ্যাংক ইউ